অসমৰ আকাশত উৰিল বিজেপিৰ নিৰ্বাচনী হেলিকপ্টাৰ। নিৰ্বাচনী প্ৰচাৰৰ বাবে সভাপতি ভৱেশ কলিতাই উৰুৱালে প্ৰথমখন হেলিকপ্টাৰ। নিৰ্বাচনী প্ৰচাৰৰ বাবে বিজেপিয়ে উৰুৱাব তিনিখনকৈ হেলিকপ্টাৰ। অসমৰ আকাশত নিৰ্বাচনী প্ৰচাৰ আৰম্ভ হৈছে আৰু এই মুহূৰ্তত দেখিছে সভাপতি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই হেলিকপ্টাৰ জৰিয়তে ডিফুলৈ নিৰ্বাচনী যিখন সভা আছে সেই নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিবলৈ যাত্ৰা কৰিছে। আৰু আজিৰ পৰা যিহেতু বিজেপিৰ যি নিৰ্বাচনী প্ৰচাৰ সেই নিৰ্বাচনী প্ৰচাৰ আৰম্ভ হৈছে আৰু ভৱেশ কলিতাই হেলিকপ্টাৰ জৰিয়তে ডিফুলৈ নিৰ্বাচনী সভাৰ বাবে ৰাওনা হৈছে। কংগ্ৰেছে লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থী ঘোষণাক লৈ এখোজ আগুৱাই দুখোজ পিছুৱাবলগীয়া হোৱাৰ সময়তে শাসকীয় পক্ষই আৰম্ভ কৰিলে নিৰ্বাচনী প্ৰচাৰ। শনিবাৰে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই নিৰ্বাচনী প্ৰচাৰৰ বাবে উৰুৱালে প্ৰথমখন হেলিকপ্টাৰ। নিৰ্বাচনী প্ৰচাৰৰ বাবে হেলিকপ্টাৰৰ জৰিয়তে খানাপাৰাৰ পৰা ৰাওনা হ'ল ডিফুৰ নিৰ্বাচনী সভালৈ। লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ বাবে এই হেলিকপ্টাৰখনৰ উপৰিও অসমৰ আকাশত বিজেপিয়ে উৰুৱাব আন দুখন হেলিকপ্টাৰ। একচুৱেলি হেলিকপ্টাৰ ৰাজ্যৰ আকাশত উৰিয়ে আছে, নট অনলি নিৰ্বাচনী মানে পাব্লিচিটি। আন নিৰ্বাচনতকৈ এবাৰ নিৰ্বাচনী প্ৰচাৰ সুকীয়া হ'ব ৰাজ্যিক বিজেপি। ৰাষ্ট্ৰীয় নেতাৰ সভা তুলনামূলকভাৱে অসমত কম থাকিব যদিও অসমত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই চলাব ব্যাপক নিৰ্বাচনী প্ৰচাৰ। ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰৰ বাবে মুখ্যমন্ত্ৰী, ৰাজ্যিক সভাপতিকে ধৰি 15 গৰাকী অসমৰ ষ্টাৰ কেম্পেইনাৰৰ নাম ঘোষণা কৰা হৈছে। লগতে এইবাৰৰ নিৰ্বাচনী জনসভাত বুথৰ সমিতিয়ে ভাষণ প্ৰদান কৰাৰ লগতে বুথৰ সভাপতিয়ে হ'ব ষ্টাৰ কেম্পেইনাৰ। ইয়াৰ মাজতে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই ক'লে নিৰ্বাচনী প্ৰচাৰৰ বাবে নলবাৰীলৈ আহিব পাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নলবাৰীলৈকে এটা আহিব পাৰে কিন্তু এতিয়ালৈকে ফাইনেল হোৱা নাই, কিন্তু আমাক প্ৰস্তুতি থাকিব দিছে। কেৱল নিৰ্বাচনী প্ৰচাৰেই নহয়, মনোনয়ন পত্ৰ দাখিলৰ বাবে সাজু হৈছে ৰাজ্যিক বিজেপি। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ কাৰণে 26-27 মাৰ্চত বিজেপি 5 গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ। প্ৰত্যেকজন প্ৰাৰ্থীক সংগ দিব মুখ্যমন্ত্ৰী। প্ৰাৰ্থীয়ে নিৰ্বাচনৰ ক্ষেত্ৰত নিৰ্বাচনী বিধি যাতে উলংঘন নকৰে তাৰ বাবে শনিবাৰে অনুষ্ঠিত হয় নিৰ্বাচন প্ৰবন্ধন সমিতিৰ আইন সম্বন্ধীয় কৰ্মশালা, য'ত উপস্থিত থাকে প্ৰাৰ্থীসকলৰ অধিবক্তাৰ লগতে প্ৰতিখন জিলাৰ আইন কোষৰ আহ্বায়ক। ইফালে মনোনয়ন পত্ৰৰ বাবে বিজেপি সাজু হোৱাৰ সময়তে এতিয়াও কংগ্ৰেছে লক্ষীমপুৰ সমষ্টিৰ প্ৰাৰ্থী ঘোষণা নকৰাক লৈ সমালোচনা সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাৰ। তেওঁৰ মতে কংগ্ৰেছে মনোনয়ন দিবলৈ বিচাৰি পোৱা নাই কোনো মানুহ। কোনো এগৰাকী কংগ্ৰেছ কৰ্মীয়ে লক্ষীমপুৰ লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব দিবলৈ ইচ্ছুক নহয়। উপজাচি আমি জানিবলৈ পোৱা মতে উপজাচি বহুকেইগৰাকীক প্ৰাৰ্থিত্বৰ বাবে আহ্বান জনোৱা হৈছে যদিও কোনো এগৰাকী কংগ্ৰেছ প্ৰাৰ্থীয়ে লক্ষীমপুৰত এই পৰ্যন্ত উঠিবলৈ সাজু নহয়। 14খন আসনৰ ভিতৰত 13খন আসন লাভৰ দাবী কৰা ৰাজ্যিক বিজেপিয়ে এতিয়া নিজৰ লক্ষ্যত উপনীত হোৱাৰ বাবে দিন ৰাতি একাকাৰ কৰি নামি পৰিছে ৰণত। কিন্তু বিৰোধী কংগ্ৰেছ ক'ৰবাত নহয় ক'ৰবাত প্ৰচাৰৰ ক্ষেত্ৰত থমকিবলগীয়া হৈছে। ৰিপৰ্ট 18 অসম নৰ্থ ইষ্ট।